Okay, so next আমাৰ এতিয়া স্কাল্পচাৰ বিষয়ে পঢ়িম ঠিক আছে সো আমাৰ আৰ্কিটেকচাৰ পাৰ্টটো শেষ হ'ল স্পেচিয়েল আৰ্কিটেকচাৰখিনি মই আপোনালোকক ওপৰে কৈ দিছিলোঁ সো উইল গো থ্ৰু দ্য স্কাল্পচাৰ পাৰ্ট নাও এতিয়া চাওক স্কাল্পচাৰৰ যদি আমি ট্ৰেডিশ্যনৰ কথা কওঁ যোনটো ট্ৰেডিশ্যন অফ ইণ্ডিয়ান স্কাল্পচাৰ হয় সেইটো আপোনালোকৰ ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ টাইমৰ পৰাই ষ্টাৰ্ট হয় সো এৰাউণ্ড 2500 to 1800 BC সময়ৰ পৰাই ষ্টাৰ্ট হয় ঠিক আছে সো ইনিচিয়েলি যদি চাই স্মল টেৰাকোটা ফিগাৰ্ছ কিছুমান প্ৰডিউচ হৈছিলে আমি জানো তাৰপিছত লাহে লাহে এইখিনি ইভলভ হ'ল মৰিয়ান টাইমত আহোঁতে কি হ'ল আপোনালোকৰ ষ্টোন পিলাৰ্ছবিলাক আহিছিলে ঠিক আছে ফাৰ্ষ্ট ছেকেণ্ড চেঞ্চুৰী BC এণ্ড আফটাৰ ডেট আপুনি যদি চাই আপোনালোকৰ পিছত লাহে লাহে 19th চেঞ্চুৰী সময়ত আহোঁতে আই মিন যোনটো স্কাল্পচাৰ হয় বহুত বেছি ডেভেলপ হৈছিলে ঠিক আছে এতিয়া স্কাল্পচাৰ্ছবিলাকৰ যদি কিছুমান ফিচাৰ্ছৰ কথা কওঁ ইণ্ডিয়ান স্কাল্পচাৰ্ছবিলাকৰ কি কি ফিচাৰ্ছ আছে দ্য ফিচাৰ্ছ আৰ ভেৰি ইউনিক অ'কে চ' তাত আপুনি বেদিক ইণ্ডিয়ান স্কাল্পচাৰ্ছবিলাক যদি চাই দে ভেৰি ইউনিক বাট ভেৰি ৰুৰেল অ'কে আৰু অভাৰঅল যদি ৱেষ্টাৰ্ণ চালুকিয়া স্কাল্পচাৰ্ছবিলাকৰ কথা কওঁ দে ৱেৰ মেড ভেৰি আপুনি ক'ব পাৰে যে কপিয়াছলি অ'কে এণ্ড তাত আপোনাৰ কাৰ্ভ মণ্ডপা শিখাৰা আছে ষ্টাইলিছ বিউটিফুল ৱালছ কিছুমান বনোৱা হৈছিলে তাৰপিছত যদি চোলা স্ক্ৰিপচাৰ্ছৰ কথা কওঁ চোলা স্কাল্পচাৰ্ছৰ কথা কওঁ ব্ৰঞ্জ ইমেজেছ বনোৱা হৈছিলে ঠিক আছে আৰু পিছত আহোঁতে স্লেভ ডাইনেষ্টি মানে আপোনালোকৰ 13th চেঞ্চুৰী পৰা আপুনি 16th চেঞ্চুৰী যদি চাই দিল্লী চালতানাতৰ পৰা আপুনি মোগল টাইমলৈ আহোঁতে স্কাল্পচাৰ্ছবিলাক কি হৈছিলে লাহে লাহে ইণ্ডো চাৰ্চেনিক মানে এলিমেণ্টছ কিছুমান তাত সোমাই গৈছিলে অ'কে ৰাজপুত স্কাল্পচাৰ্ছৰ কথা যদি চাওঁ দে অলছ' এট চাম বড়ো পাৰ্চিয়ান ষ্টাইল আৰু বাকী মোগল স্কাল্পচাৰ্ছৰ কথা আপোনালোকে জানেই Okay, so let's begin with the Indus Valley Civilization sculpture. যাক আমি ব্ৰঞ্জ স্কাল্পচাৰ্ছ প্ৰথমে আমি তিনিটা ভাগত পঢ়িম ব্ৰঞ্জ স্কাল্পচাৰ্ছ পঢ়িম তাৰপিছত আপোনালোকৰ কিছুমান ষ্টোন স্কাল্পচাৰ্ছ আছে দেন উইল ষ্টাডি দ্য টেৰাকোটা ষ্ট্ৰাকচাৰ্ছ অ'কে অলৰাইট চ' প্ৰথমতে আমি ষ্টাৰ্ট কৰোঁ উইথ দ্য ব্ৰঞ্জ স্কাল্পচাৰ্ছ অফ দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন চ' হাৰাপ্পান চিভিলাইজেশ্যন বা ইণ্ডাছ ভেলী চিভিলাইজেশ্যনত আপোনালোকৰ দে ৱেৰ ভেৰি এক্সট্ৰিমলি এডাপ্ট মানে দে ৱেৰ এক্সপাৰ্টছ ইন 3-dimensional ভলিউমছ অ'কে চ' বেলেগ বেলেগ স্কাল্পচাৰ চিলছ পট্ৰি গ'ল্ড জুৱেলাৰী তাৰপিছত টেৰাকোটা ফিগাৰ্ছ কিছুমান ইণ্টাৰেষ্টিং ৱৰ্ক অফ আৰ্ট কেৰি আউট কৰাইছিলে এণ্ড সিহঁতে এটা পাৰ্টিকুলাৰ টেকনিক ইউজ কৰিছিলে উইচ ইজ ন'ন এজ দ্য লষ্ট ৱেক্স প্ৰচেছ অৰ চাইল্ড পাৰ্ডিউ বুলি কয় ঠিক আছে ইটছ এ মেথড অফ মেটেল কাষ্টিং চ' কেনেকুৱাকৈ বনোৱা হয় চাওক আপোনালোকৰ প্ৰথমতে কি হ'ব মানে প্ৰচেছটো কেনেকুৱা হয় চাওক ইয়াত it's a method where a molten metal is poured into a mold that has been created by means of wax model ঠিক আছে once the mold is made the wax model is melted away and drained away a hollow pore can be affected by introduction of a heat proof pore that prevents the molten metal from totally filling the mold ঠিক আছে মানে কি কৰিছিলে এটা পাৰ্টিকুলাৰলি মেটেল কাষ্টিং টেকনিক হয় যাক আপুনি লষ্ট ৱেক্স টেকনিক কয় লষ্ট ৱেক্স কিয় কয় কাৰণ যোনটো ৱেক্স ইউজ কৰে সেইটো পিছত কি হয় ইট ইজ ড্ৰেইন এৱে তাত সৰু ফুটা এটা থাকে তাৰ পৰা মানে যোনটো ৱেক্স হয় সেইটো ওলাই যায় ঠিক আছে তাৰ জেগাত কি হয় মল্টেন মেটেল কাষ্ট কৰি দিয়া হয় তাত অ'কে আৰু এক্সাম্পল যদি চাই এই লষ্ট ৱেক্স প্ৰচেছেৰে বনোৱা বা মেটেল কাষ্টিং টেকনিকেৰে বনোৱা কিছুমান স্কাল্পচাৰ যেনেকৈ আপুনি কালিবংগানৰ ব্ৰঞ্জ বুলৰ কথা ক'ব পাৰে আৰু যোনটো ডেন্সিং গাৰ্ডৰ যোনটো ষ্টেচু হয় ব্ৰঞ্জ ষ্টেচু মহেঞ্জোদাৰোত পাইছে এইবিলাকৰ এক্সাম্পল দিব পাৰে দিছ ইজ দ্য ব্ৰঞ্জ বুল অ'কে অফ কালিবংগন এণ্ড দিছ ইজ দ্য ইয়াত মই কৈছিলোঁ অফ কালিবংগন এণ্ড দিছ ইজ দ্য ব্ৰঞ্জ গাৰ্ড স্কাল্পচাৰ যোনটো মহেঞ্জোদাৰো হয় ঠিক আছে এইটো ফ্ৰণ্ট ভিউ এইটো বেক ভিউ তাৰপিছত নেক্সট আমি পঢ়িম এবাউট দ্য ব্ৰঞ্জ স্কাল্পচাৰ্ছৰ পিছত আমি চাম ষ্টোন স্কাল্পচাৰ্ছৰ ভিতৰত যদি চাই আপোনালোকে উই হেভ দ্য bearded man and human torso okay so this is the bearded man or apni high priest king boli kobo pare high priest or priest king boli kobo pare and this is the human male torso okay terracotta sculptures jodi sai apnaloke we have the sculpture of the mother goddess okay this was discovered in Mohenjo-daro so this is the sculpture of mother goddess so it is a sign of prosperity and fertility তাৰপিছত কিছুমান চিলছো পাইছিলে ঠিক আছে চিলছ পোৱা গৈছিলে যেনেকৈ মষ্ট যোনটো আপোনালোকৰ ফেমাছ চিল হয় ইট ইজ দ্য চিল অফ দ্য পশুপতি আৰু পশুপতি চিল বুলি ক'ব পাৰে আৰু কিছুমান চিল আছিলে যেনেকৈ ইউনিকৰ্ণৰ ইয়াত যদি চাই ঠিক আছে তাৰপিছত বিটছ এণ্ড অৰ্নামেণ্টছৰ কথা আমি চাব পাৰোঁ বেলেগ বেলেগ বিট ইণ্ডাষ্ট্ৰি আপোনালোকৰ আছিলে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ সময়ত বিশেষকৈ যদি চাই চান্হুদাৰো আৰু লোথালত আছিলে ঠিক আছে আৰু বিটছবিলাক বেলেগ বেলেগ মেটেলেৰে বনোৱা হৈছিলে যেনেকৈ বা ক্ৰিষ্টেলছেৰে বনোৱা হৈছিলে যেনেকৈ কৰ্নেলিয়ান আছে এমিষ্ট আছে জেস্পাৰ আছে কোৱাৰ্টছ ক্ৰিষ্টেল আছে ষ্টিটাইট আছে টাৰ্কোইজ আছে ঠিক আছে লাপিছ লাজুৰি ঠিক আছে এইবিলাক ইউজ কৰিছিলে তাৰ উপৰিও ষ্টোন আৰু মেটেলৰ ষ্টোনৰ বাহিৰেও কিছুমান ষ্টোন বা ক্ৰিষ্টেলৰ বাহিৰেও
কিছুমান মেটেলছো ইউজ কৰা হৈছিলে ঠিক আছে যেনেকৈ কপাৰ ব্ৰঞ্জ এণ্ড গ'ল্ড ইউজ কৰা হৈছিলে অলৰাইট চ' বিশেষকৈ যদি চাই এই বিটছ যিবিলাক ইউজ হয় বিটছৰ বেলেগ বেলেগ শ্বেপ আছিলে যেনেকৈ কিছুমান বিটছ ডিছ শ্বেপ আছিলে কিছুমান চিলিণ্ড্ৰিকেল কিছুমান স্ফেৰিকেল আছিলে কিছুমান বেৰেল টাইপৰ আছিলে আৰু কিছুমান ছেগমেণ্টেড বিটছ আছিলে নেক্সট পটৰীৰ কথা যদি চাওঁ পেইণ্টেড পটৰী এতিয়া যদি চাওঁ এতিয়া পটৰী দুই প্ৰকাৰ হয় এটা হ'ল প্লেইন পটৰী এটা হ'ল পেইণ্টেড পটৰী অ'কে যদি এতিয়া প্লেইন পটৰীটো আপোনালোকে জানে পেইণ্টেড পটৰীৰ কথা যদি আমি চাওঁ মষ্ট ফেমাছ ৱাজ দ্য RBW ঠিক আছে that is red and black pottery RBP ঠিক আছে red and black pottery তাত আপোনালোকৰ red color use হৈছিলে against I mean paint the background so মানে কি হয় পটৰীটো যদি চাই তাৰ বেকগ্ৰাউণ্ডটো কি হ'ব red color হ'ব আৰু তাৰ যোনটো ডিজাইন বা ফিগাৰ্ছ বিলাক বনাইটো আপোনালোকৰ ব্লেক পেইণ্টেৰে বনোৱা হৈছিলে অ'কে আৰু বিশেষকৈ red and black pottery যদি চাই বেলেগ বেলেগ ট্ৰিজ বাৰ্ডছ নেচাৰেল বস্তুবিলাক যেনেকৈ এনিমেল ফিগাৰ্ছ আৰু কিছুমান জমেট্ৰিকেল পেটাৰ্ণছো পোৱা যায় দিজ আৰ দ্য ৰিকাৰিং থিমছ অফ দিছ পেইণ্টিংছ পটৰীজবিলাক তিনিটা মেইন পাৰ্পজৰ কাৰণে ইউজ হৈছিলে যেনেকৈ প্লেইন পটৰী যদি চাই হাউচ হোল্ডৰ কাৰণে মানে যেনেকৈ গ্ৰেইনছ ৰখাৰ কাৰণে ষ্ট'ৰ কৰিবলৈ কাৰণে ৱাটাৰ ষ্ট'ৰ কৰিবলৈ কিছুমান মিনিয়েচাৰ ভেছেলছ আছিলে আপোনালোকৰ যাৰ চাইজ বহুত সৰু হয় হাফ এন ইঞ্চ হয় এইবিলাক ডেক'ৰেশ্যনৰ কাৰণে ৰখা হৈছিলে আৰু কিছুমান পটৰীজ ৰখা হৈছিলে ঠিক আছে যোনবিলাক লাৰ্জ মানে এই পটৰীবিলাকত কি আছিলে লাৰ্জ হোলছ আছিলে ইন দ্য বটম এণ্ড স্মল হোলছ এক্ৰছ দ্য চাইডছ এইটো কিহৰ কাৰণে ফৰ ষ্ট্ৰেইনিং লিকুইড ঠিক আছে চ' বেলেগ বেলেগ পটৰী বেলেগ বেলেগ কামত ইউজ হৈছিলে এতিয়া আমি ইণ্ডাছ ভেলীৰ পৰা আগবাঢ়ো মৰিয়ান এম্পায়াৰলৈ মৰিয়ান এম্পায়াৰ যদি স্কালচাৰৰ কথা কওঁ বিশেষকৈ তাত যদি চাই থিমছবিলাক বুদ্ধিষ্ট ৰিলেটেড আছিলে ঠিক আছে আৰু ইট হেড এ ইনফ্লুৱেঞ্চ অফ ফৰেন ইনফ্লুৱেঞ্চ এজ ৱেল অ'কে যেনেকৈ আমি চাইছিলোঁ আৰ্কিমিনিয়ান পিলাৰ্ছবিলাকৰ নিচিনাই আছিলে আপোনালোকৰ মৰিয়ান পিলাৰ্ছবিলাক ৰাইট যেনেকৈ ষ্টোন স্কালচাৰ যদি চাই আপোনালোকে মৰিয়ান পিৰিয়ডত আপোনালোকৰ বেলেগ বেলেগ ষ্টোন স্কালচাৰ্ছ পাব আপোনালোকে উইচ ৱেৰ মেড অফ ব্ৰিক্স এণ্ড ষ্টোনছ আৰু কিছুমান এক্সাম্পল আপোনালোকে ষ্টোন স্কালচাৰ দিব পাৰে মৰিয়ান এম্পায়াৰ যেনেকৈ সাঁচী স্তূপা মধ্য প্ৰদেশত যোনটো আছে ঠিক আছে বাকী এইবিলাক পঢ়িছোঁ আমি তোৰাণৰ কথা আৰ্কিটেকচাৰত পিলাৰ স্কালচাৰ্ছ যদি চাওঁ আমি এইখিনি চাওঁ স্কালচাৰ্ছ বেলেগ বেলেগ টাইপৰ হয় ন এটা স্তূপা স্কালচাৰ এটা পিলাৰ স্কালচাৰ পিলাৰ স্কালচাৰ্ছৰ কথা আমি পঢ়িছোঁ ভালকৈ ৰাইট যেতিয়া পিলাৰ আৰ্কিটেকচাৰ পঢ়িছিলোঁ মৰিয়ান এম্পায়াৰ অশোকৰ সময়ত বনাইছিলে ঠিক আছে আৰু যোনবিলাক ফেমাছ স্কালচাৰ্ছ যেনেকৈ লায়ন কেপিটেল ঠিক আছে চ' লায়ন কেপিটেল সাৰনাথৰ যোনটো হয় ইট ইজ দ্য মষ্ট ফেমাছ আৰু আমাৰ নেশ্যনেল এম্ব্লেমো হয় তাৰ উপৰিও আপোনালোকৰ বেলেগ বেলেগ হাৰ্ড ষ্টোনৰ স্কালচাৰ্ছ পোৱা গৈছিলে চুনাৰ ৰিজন ক্ল'জ টু বাৰাণসী আৰু কিছুমান হোৱাইট এণ্ড ৰেড চেণ্ডষ্টোনৰ পিলাৰ স্কালচাৰ্ছো পোৱা গৈছিলে মথুৰা তাৰ উপৰিও যদি চাই কিছুমান ইম্পৰ্টেণ্ট ষ্টোন স্কালচাৰ বা পিলাৰ স্কালচাৰ যেনেকৈ আপোনালোকৰ লায়ন কেপিটেল নন্দগড় এণ্ড বুল কেপিটেল অফ ৰামপুৰৱা তাৰপিছত ফিগাৰিং স্কালচাৰ যদি কথা কওঁ তেতিয়া আপোনালোকৰ বিশেষকৈ হুইস্ক বিয়াৰৰ অফ ডিগাৰগঞ্জ যোন মানে ধৰা হয় ইটছ আ স্কালচাৰ অফ এ ফিমেল য়াক্ষী ঠিক আছে য়াক্ষিনী যাক কওঁ আমি ফিমেল য়াক্ষিনী ফিগাৰ হয় এইটো মৰিয়ান এম্পায়াৰৰ সময়ত বনোৱা হৈছিলে আৰু এটা মেল স্কালচাৰ্ছো আছে পোৱা গৈছে পাৰখাম ঠিক আছে চ' এইকেইটা আপুনি এক্সাম্পল হিচাপে ইউজ কৰিব তাৰ উপৰিও ৰক কাট স্কালচাৰ্ছো আছিলে ফিগাৰিং স্কালচাৰ যেনেকৈ এলিফেণ্ট হাউলিত আছে তাৰপিছত উৰিষ্যাত আৰু কিছুমান আপোনালোকৰ এলিফেণ্ট কাৰ্ভিঙো আছে অভাৰ এডিক্স অফ অশোকা ঠিক আছে তাৰপিছত পোষ্ট মৰিয়ান স্কালচাৰ্ছৰ কথা যদি কওঁ চ' বিটুইন 200 to 300 BC আপোনালোকৰ পোষ্ট মৰিয়ান স্কালচাৰ্ছবিলাক পোৱা যায় আৰু ইম্পৰ্টেণ্ট ওৱানছ যদি চাই বিশেষকৈ পোষ্ট মৰিয়ান স্কালচাৰ্ছ ক'ত ক'ত পোৱা গৈছিলে ইন দ্য স্কালচাৰ্ছ অফ চুংগাছ কানোৱাছ সতভানাছ এণ্ড কুশানাছ স্কালচাৰ্ছ অফ কুশানা যদি চাই তাত দুটা ডিষ্টিংটিভ ষ্টাইল ইউজ হৈছিলে এটা হ'ল নৰ্ডাৰ্ণ ষ্টাইল যাক আমি গান্ধাৰা স্কুল অফ স্কালচাৰ বুলি কওঁ এটা চাউদাৰ্ণ ষ্টাইল যোনটো মথুৰা স্কুল অফ স্কালচাৰ বুলি কওঁ গান্ধাৰা স্কুলৰ স্কালচাৰ এইখিনি আপুনি চাইছে দিছ ইজ দ্য আই মিন হাউ দ্য স্কালচাৰ লুকছ আৰু মথুৰাত কি আছিলে আপোনালোকৰ চাওক গান্ধাৰা আম্ৰাৱতী স্কুল অফ স্কালচাৰ বিশেষকৈ আপোনাৰ বুদ্ধিষ্ট থিম আছিলে বাট মথুৰা ষ্টাইল অফ যদি স্কালচাৰ কথা কয় ইট ৱাজ আ ইনফ্লুৱেঞ্চ অফ থ্ৰী ৰিলিজনছ গম পাইছে থ্ৰী ৰিলিজন মানে কি হিন্দু জৈন আৰু বুদ্ধিজম তাৰপিছত এইখন আপোনাৰ কেতিয়াবা সুধিব পাৰে ডিফাৰেঞ্চ বিটুইন গান্ধাৰা মথুৰা এণ্ড আম্ৰাৱতী স্কুল এতিয়া আপুনি এইখন ইউজ কৰিব পাৰিব অ'কে যেনেকৈ এক্সটাৰ্নেল ইনফ্লুৱেঞ্চ যদি চাই গান্ধাৰা স্কুল অফ স্কালচাৰ আপোনাৰ গ্ৰীকো ৰোমান ইনফ্লুৱেঞ্চ আছিলে মথুৰা স্কুলত পিয়ৰলি ইণ্ডিজিনিয়াছ মানে পিয়ৰলি ইণ্ডিয়ান আছিলে আৰু আম্ৰাৱতী স্কুলখনত পিয়ৰলি ইণ্ডিজিনিয়াছ আছিলে ৰিলিজিয়াছ ইনফ্লুৱেঞ্চৰ কথা যদি চাওঁ গান্ধাৰা স্কুলত বুদ্ধিজম আৰু হেলেনিষ্টিক ৰিয়েলিজমৰ কথা আছিলে আম্ৰাৱতীটো বুদ্ধিজমৰ কথা আছিলে কিন্তু মথুৰাত তিনিটাই আছে হিন্দুইজম বুদ্ধিজম আৰু জেনিজম মেটেৰিয়েল ইউজ কি মেটেৰিয়েল ইউজ কৰিছে চ' গান্ধাৰা স্কুলত আপোনাৰ ব্লুইছ গ্ৰীণ আৰু গ্ৰে চেণ্ডষ্টোন ইউজ কৰিছে
Amravati স্কুলত হোৱাইট মাৰ্বল ইউজ কৰিছে আৰু মথুৰা স্কুলত যদি চাই স্পটেড ৰেড ছেণ্ডষ্টোন ইউজ কৰিছিলে পেট্ৰনেজ কোনে প্ৰভাইড কৰিছিলে যেনেকৈ গান্ধাৰা স্কুলত কুশানা সেইখনে কৰিছিলে মথুৰাখিনিও কুশানাই কৰিছিলে কিন্তু আমৰাৱতী স্কুল কোনে কৰিছিলে চাটাৱাহানাখিনিয়ে পেট্ৰনেজ দিছিলে ঠিক আছে ফিচাৰ্ছখিনি কথা যদি চাওঁ বুদ্ধা স্কাল্পচাৰৰ যেনেকৈ গান্ধাৰা স্কুল অফ আৰ্টত বুদ্ধা কেনেকুৱা আছিলে স্পিৰিচুৱেল টাইপৰ আছিলে চেট বুদ্ধা বিয়াৰ্ডেড বুদ্ধা লেছ অৰ্নামেণ্টেশ্যন গ্ৰেট ডিটেইলিং আছিলে বুদ্ধা ইন য়োগী পশ্চাৰ আৰু গ্ৰীক ফেক্টৰ্ছ আছিলে যেনেকৈ বেবী হেয়াৰ লাৰ্জ ফৰহেড লং ইয়াৰ্ছ এনেকুৱা আছিলে ঠিক আছে মথুৰা স্কুল অফ আৰ্টত যদি চাই বুদ্ধা স্কাল্পচাৰবিলাক কেনেকুৱা আছিলে ডিলাইটেড বুদ্ধা তাৰপিছত লেছ স্পিৰিচুৱেল টাইপৰ শেভেন হেড এণ্ড ফেচ মাস্কুলাৰিটি এনাৰ্জেটিক আছিলে গ্ৰেচফুল পশ্চাৰ আছিলে বুদ্ধাৰ চিটেড ইন পদ্মাসনা তাৰপিছত বুদ্ধা ৱাজ সাৰাউণ্ডেড বাই টু মংছ পদ্মাপাণি এণ্ড বজ্ৰপাণি ঠিক আছে তাৰপিছত হেল্ল' এৰাউণ্ড দ্য হেড অফ দ্য বুদ্ধা আপুনি যদি চাই বেকগ্ৰাউণ্ডত হেল্ল' এটা থাকিব সেইটো মথুৰা স্কুলৰ হয় তাৰপিছত বাকী স্কাল্পচাৰ যদি বুদ্ধাৰ চাই যেনেকৈ ষ্টেণ্ডিং বুদ্ধাও পোৱা গৈছে ইন শ্ৰৱস্তি সাৰনাথ এণ্ড কৌশম্বী আৰু সৰ্বত্ৰ ভদ্ৰিকা যোনটো ইমেজ হয় অফ ফ'ৰ জিনাছ জেন জিন ঠিক আছে সেইবিলাকো আপোনাৰ মথুৰা স্কুলত পোৱা হয় আমৰাৱতী স্কুলত যদি চাই আপোনালোকে we have the sculptures which are less type of মানে তাত narration অলপ কম আছে emphasis কম দিয়া হৈছে on the individualistic feature আৰু বিশেষকৈ আপোনালোকৰ আমৰাৱতী স্কুলত লাইফ ষ্টৰিজ অফ বুদ্ধা আৰু জাটাকা টেলছৰ ওপৰত বেছি emphasis দিয়া হৈছে ঠিক আছে নেক্সট স্কাল্পচাৰ্ছ অফ দ্য গুপ্তা এম্পায়াৰ গুপ্তা এম্পায়াৰ সময়ত স্কাল্পচাৰ্ছবিলাক কেনেকুৱা আছিলে বিশেষকৈ গুপ্তা এম্পায়াৰ যদি চাই গুপ্তা স্কাল্পচাৰ্ছ আউটকাম অফ দ্য আমৰাৱতী এটা মথুৰা স্কুল অফ স্কাল্পচাৰ অ'কে আৰু যদি চাই its grace is derived from the Mathura and its origins from that of Amravati. মানে দুইটাৰ মিক্সচাৰ আছিলে তাৰপিছত with time the art of Barhut, Amravati, Sanchi and Mathura schools came closer melting into one which মানে গুপ্তা I mean যেতিয়া গুপ্তা পিৰিয়ডত হয় তেতিয়া আপুনি যদি চাই বুদ্ধাৰ যোনটো বেলেগ বেলেগ স্কুল অফ স্কাল্পচাৰ আছে যেনেকৈ বাৰহুট আমৰাৱতী সাঞ্চি মথুৰা সিহঁতৰ লাহে লাহে মানে মাৰ্জিনবিলাক কমি গৈছিলে ডিফাৰেঞ্চেছবিলাক অ'কে তাৰপিছত দ্য হিউমেন figure যদি চাই human figure taken as the image is the pivot of the Gupta sculpture okay বাকি যদি চাই ইয়াত okay so Gupta empire সময়ত যোনটো বুদ্ধাৰ যোনটো স্কাল্পচাৰ আছিলে it had a halo around Buddha okay so এইখিনি হ'ল তাৰপিছত the image of the standing Buddha is an excellent example আপোনালোকে এক্সাম্পলত দিব পাৰে image of the standing Buddha okay তাৰপিছত গংগা এণ্ড য়মুনাৰ কিছুমান তাত ইয়াও পোৱা গৈছে গংগা এণ্ড য়মুনা টু লাইফ চাইজ টেৰাকোটা ইমেজেছো পোৱা গৈছে ঠিক আছে আৰু তাত ক্লে ফিগাৰিংছ কিছুমান টেৰাকোটাছো পোৱা গৈছে ইন দ্য গুপ্তা পিৰিয়ড I mean গুপ্তা স্কাল্পচাৰ্ছ অ'কে অলৰাইট জাষ্ট এ মিনিট এটা বস্তু মই চাই আছোঁ Okay, so এতিয়া আমি স্কাল্পচাৰ চাম আমি গুপ্তাখিনি চালোঁ এতিয়া আমি পালা স্কুলৰ চাম so origin of the যোনটো পালা স্কাল্পচাৰ হয় it can be attributed to the Gupta style okay so Gupta style যেনেকৈ আপোনালোকৰ গুপ্তা স্কুল অফ আৰ্ট মানে স্কাল্পচাৰ যদি কথা কওঁ আমি গুপ্তা স্কুল অফ স্কাল্পচাৰৰ আপোনাৰ ইনফ্লুয়েঞ্চ আছিলে ফ্ৰম দ্য গান্ধাৰা মথুৰা এণ্ড আমৰাৱতী স্কুল তেনেকৈ if you talk about the Pala school had আপুনি ক'ব পাৰে পালা স্কুলৰ যোনটো পালা স্কুল কেনেকৈ ডেভেলপ হ'ল ডিউ টু দ্য এট্ৰিবিউশ্যনছ অফ দ্য গুপ্তা ষ্টাইল অ'কে লেট গুপ্তা ষ্টাইল তাৰপিছত যদি চাই এইটো বিশেষকৈ আপোনালোকৰ ইণ্ডিজিনিয়াছ বেংগলী ষ্টাইলত ডেভেলপ কৰা হৈছিলে আৰু মোৰ ইম্পৰ্টেঞ্চ ৱাজ গিভেন টু ভেজিটেবল ডেকৰেশ্যন অৰ্নামেণ্টেশ্যন এইবিলাকত বেছি ধ্যান দিছিলে ঠিক আছে তাৰপিছত যদি চাই পালা স্কাল্পচাৰ্ছ অফ দ্য 11th and 12th century are stereotyped আৰু এইবিলাক স্কাল্পচাৰত বিশেষকৈ যদি চাই তাত টেৰাকোটা ইউজ কৰা হৈছিলে এক্সটেনচিভলি ঠিক আছে আৰু ওৱান অফ দ্য ইম্পৰ্টেণ্ট স্কাল্পচাৰ আপুনি জানে যেনেকৈ বাংলা ৰূপত যদি মানে স্কাল্পচাৰ্ছৰ কথা কওঁ পালা স্কুল তেতিয়া বাংলা ৰূপৰ কথা ক'ব পাৰি বাংলা ৰূপ কি হয় ইটছ এ প্ৰমিনেণ্ট ফিচাৰ অফ দ্য পালা স্কুল এণ্ড ইট ৱাজ এ শ্বেপ অফ শ্লোপিং অৰ কাৰ্ভিং চাইড অফ বেংগলুৰু অফ এ বেংগলী ঘাট অ'কে বাকী চালুকীয়াবিলাকৰ যদি স্কাল্পচাৰৰ কথা কওঁ তেতিয়া চালুকিয়াছ আপোনালোকে জানে যে চালুকীয়াবিলাকৰ মানে ডাইনেষ্টিক যদি চাই বেলেগ বেলেগ চালুকীয়া আছে বেলেগ বেলেগ জেগাত যেনেকৈ বাদামী চালুকীয়া আছিলে ৱেষ্টাৰ্ণ চালুকীয়া আছিলে কল্যাণী ইষ্টাৰ্ণ চালুকীয়া আছিলে ভেংগী ঠিক আছে 6 to 12 চেঞ্চুৰীৰ ভিতৰত এই চালুকীয়া ডাইনেষ্টি ৰুল কৰিছিলে আপোনালোকৰ ঠিক আছে আৰু বেলেগ বেলেগ পিৰিয়ডত তেখেতসকলে বেলেগ বেলেগ স্কাল্পচাৰ্ছ ডেভেলপ কৰিছিলে তাৰপিছত ৰাষ্ট্ৰকূটা স্কাল্পচাৰ্ছৰ কথা যদি কওঁ 6 to 10 চেঞ্চুৰীৰ ভিতৰত তেখেতসকলে
ৰাষ্ট্ৰকূটা স্কাল্পচাৰ্ছ ডেভেলপ হৈছিলে ঠিক আছে আৰু আপুনি যদি এলোৰা এলিফেণ্টা কেভছত চাই মহাৰাষ্ট্ৰৰ তাত আপুনি দেখি পাব ৰাষ্ট্ৰকূটা স্কাল্পচাৰ্ছখিনি তাৰপিছত ৱালছ অফ মেনি অফ দ্য টেম্পলছ যেনেকৈ পৰমেশ্বৰ টেম্পল আছে ব্ৰহ্মেশ্বৰ টেম্পল আছে ঠিক আছে চ' দিজ আৰ এক্সাম্পলছ অফ ৰাষ্ট্ৰকূটা স্কাল্পচাৰ্ছ অ'কে হৈছালা স্কাল্পচাৰৰ কথা যদি চাওঁ হৈছালা আপোনালোকে জানে ইটছ এম্পায়াৰ অফ দ্য চাউদাৰ্ণ ইণ্ডিয়া ঠিক আছে কানাডিকা এম্পায়াৰ আৰু 10 to 14 চেঞ্চুৰীৰ ভিতৰত এক্সিষ্ট কৰিছিলে এণ্ড হৈছালাত এম্পায়াৰ ৱাজ প্ৰিচিডেড বাই দ্য ৱেষ্টাৰ্ণ চালুকিয়াছ এণ্ড ইট ৱাজ ছাকচিডেড বাই দ্য বিজয়নগৰ এম্পায়াৰ চ' হৈছালাবিলাক আগত কোন আছিলে ৱেষ্টাৰ্ণ চালুকিয়াছবিলাক আছিলে এণ্ড হৈছালাবিলাকৰ পিছত কি আহিলে বিজয়নগৰ কিংডম ডেভেলপ হৈছিলে অ'কে আৰু তাতো বেলেগ বেলেগ স্কাল্পচাৰ্ছ আপোনালোকে দেখা পাব বিশেষকৈ যোনবিলাক টেম্পল আছে বেলুৰ হালাবিৰু সোমনাথপুৰা তাৰপিছত দুৰ্গাভালি যোনটো হয় চ' দিজ আৰ এই টেম্পলছবিলাক আপোনালোকে এক্সটেনচিভ হৈছালা স্কাল্পচাৰ্ছ দেখা পাব ঠিক আছে আৰু যদি বিশেষকৈ চাই হৈছালা স্কাল্পচাৰ্ছবিলাক কেনেকুৱা আছিলে এৰটিকা আছে এৰটিক্স আছিলে অ'কে তাত এৰটিক থিমছৰ ওপৰত আছিলে তাৰপিছত বিজয়নগৰ স্কাল্পচাৰৰ কথা যদি চাওঁ দিছ স্কাল্পচাৰ্ছ ৱে বেছড ইন অন দ্য চাউদাৰ্ণ অভিয়াছলি চাউদাৰ্ণ ষ্টাইলৰ হ'ব ডেকান ষ্টাইলৰ হয় ঠিক আছে চ' আনটিল আই মিন 13th চেঞ্চুৰীৰ পৰা আপুনি ক'ব পাৰে 17th চেঞ্চুৰী আই মিন মিড পাৰ্টলৈকে যেতিয়ালৈকে বিজয়নগৰ কিংডম পাৱাৰত আছিলে তেতিয়া এইখিনি স্কাল্পচাৰ্ছ ডেভেলপ হৈছিলে আৰু ইয়াত যদি চাই আপোনালোকৰ লাৰ্জ চাইজ ফিগাৰ্ছ অফ মেন উইমেন গড গডেছেছ এইবিলাক বিল্ড কৰা হৈছিলে আৰু তাৰ উপৰিও লাৰ্জ মনোলিথিক ষ্টেচুজ কিছুমান ডেভেলপ কৰিছিলে বিজয়নগৰ স্কাল্পচাৰৰ আণ্ডাৰ যেনেকৈ শশী ৱেকালু গণেশা এণ্ড কাডালেকালু গণেশা হাম্পিত অ'কে নেক্সট চোলা এম্পায়াৰ স্কাল্পচাৰ্ছৰ কথা যদি চাওঁ তেতিয়াহ'লে চোলা এম্পায়াৰ স্কাল্পচাৰ্ছ আপুনি জানে চোলা এম্পায়াৰ হৈছে তামিল ডাইনেষ্টি 13th চেঞ্চুৰীত ৰুল কৰিছিলে আৰু তেখেতসকলে ডেভেলপ কৰিছে বেলেগ বেলেগ স্কাল্পচাৰ্ছ বিশেষকৈ তেখেতসকলৰ স্কাল্পচাৰ্ছবিলাক লৰ্ড শিৱা এণ্ড বিষ্ণুৰ ওপৰত ডেডিকেটেড আছিলে ঠিক আছে আৰু যদি চাই তেখেতসকলৰ যেনেকৈ বেলেগ বেলেগ ইম্পৰ্টেণ্ট ৰুলাৰ আছিলে যেনেকৈ ৰাজা চোলা ৰাজেন্দ্ৰ চোলা ঠিক আছে তেখেতসকলে বেলেগ বেলেগ স্কাল্পচাৰ্ছ ডেভেলপ কৰিছিলে তাৰপিছত বাকী তাতো আপোনালোকৰ নটৰাজ যোনটো চোলা স্কাল্পচাৰৰ ভিতৰত যোনটো ব্ৰঞ্জ চোলা স্কাল্পচাৰৰ ভিতৰত যদি চাই নটৰাজৰ যোনটো আপোনালোকৰ ইমেজ হয় দ্য ডেন্সিং যোনটো লৰ্ড শিৱাৰ এটা কছমিক ডেন্স হয় সেইটো প'জত যোনটো আছে সেইটো লষ্ট ৱেক্স টেকনিকত বনোৱা হৈছিলে জাষ্ট লাইক আমি যেনেকৈ চাইছিলোঁ যোনটো ব্ৰঞ্জ কাষ্টিংছবিলাক ইউজ হৈছিলে আপোনালোকৰ ঠিক আছে যেনেকৈ মহেঞ্জোদাৰো আৰু আপোনালোকৰ যেনেকৈ বুলৰ যোনটো ষ্ট্ৰাকচাৰ আছিলে ব্ৰঞ্জ বুল আৰু আপোনালোকৰ ডেন্সিং গাৰ্ল যোনটো মহেঞ্জোদাৰো আছিলে ঠিক আছে চ' সেইবিলাকত ছেইম টেকনিক ইউজ হৈছিলে তাৰপিছত আৰু বিশেষ কিছুমান আছিলে থিমছ যেনেকৈ আচ্ছা নেক্সট আমি চলাৰ পিছত পল্লৱাখিনি চাওঁ পল্লৱা ডাইনেষ্টি যোনটো হয় চাউদাৰ্ণ ডাইনেষ্টি এক্সিষ্টেড বিটুইন 275 to 897 CE আৰু তেখেতসকলৰ পল্লৱা ব্ৰঞ্জ স্কাল্পচাৰ্ছ ডেভেলপ কৰিছিলে বিটুইন 600 to 50 CE অ'কে আৰু ইউজুৱেলি আপোনালোকৰ যদি চাই ইনিচিয়েলি মানে আৰম্ভণিত পল্লৱা স্কাল্পচাৰ্ছবিলাক কি আছিলে সৰু আছিলে চাইজত আৰু সিহঁতৰ যোনটো থিম আছিলে এইটো শেৱাইট আছিলে ঠিক আছে আৰু নেক্সট যদি এতিয়া আমাৰ এইখিনি এনচিয়েণ্টত হৈ গ'ল পল্লৱাৰলৈকে চোলা পল্লৱা চাউথখিনি আমি কভাৰ কৰিলোঁ এতিয়া আমি মেডেভেল ইণ্ডিয়াত যদি চাওঁ দিল্লী চাল্টানাটৰ প্ৰথম আহে 13th চেঞ্চুৰী স্লেভ ডাইনেষ্টি ইট ৱাজ ফলোড বাই খিলজি তুগলক ছেইড এণ্ড লোডি ডাইনেষ্টি কালেক্টিভলি ডেকান চাল্টানাট বুলি আমি কওঁ সিহঁতক ৰাইট চ' বেলেগ বেলেগ আপোনালোকৰ যদি চাই এই ডেকান স্কাল্পচাৰ্ছবিলাক ইট ৱাজ বেছড অন মেইনলি টু ফিচাৰ্ছ এটা যদি চাই আপোনালোকৰ ডোমছ পাব আৰু পইণ্টেড আৰ্কছ এণ্ড বিমছ পাব ঠিক আছে আৰু বাকী মোগল স্কাল্পচাৰ্ছৰ কথা যদি চাওঁ আমি 16th to 17th চেঞ্চুৰীৰ ভিতৰত ডেভেলপ হৈছিলে আৰু এনেকুৱা স্কাল্পচাৰ্ছবিলাক ইয়াত যদি মেইন মানে যোনটো ফিচাৰ্ছৰ কথা কয় তেতিয়াহ'লে আপুনি ক'ব পাৰে বাৰু চিৰামিক টাইল ৱৰ্কছ পিয়েট্ৰা ডিউৰা ঠিক আছে আৰু তাৰ ছেমি প্ৰিচিয়াছ যোনবিলাক ষ্ট'নৰ কাৰ্ভিংছ আছিলে ইনলেট ষ্ট'ন ৱৰ্ক আছিলে সেইবিলাক ঠিক আছে জালি ৱৰ্কছো বহুত বেছিকৈ ইউজ হৈছিলে অলৰাইট তাৰপিছত আপোনালোকৰ ডেভেলপ হৈছিলে মডাৰ্ণ ইণ্ডিয়ান স্কাল্পচাৰ্ছখিনি মডাৰ্ণ ইণ্ডিয়ান স্কাল্পচাৰ্ছ মানে যোনবিলাক স্কাল্পচাৰ্ছ ডেভেলপ হৈছিলে ডিউৰিং দ্য 20th চেঞ্চুৰী আৰু প্ৰমিনেণ্ট যোনবিলাক কণ্ট্ৰিবিউটৰ্ছ আছে আপুনি যদি চাই DP ৰয় চৌধুৰী ফণীন্দ্ৰনাথ বোস VP কৰ্মকাৰ এণ্ড ৰাম কিনকাৰ বাইজ ঠিক আছে চ' এইখিনি আছিলে আপোনালোকৰ স্কাল্পচাৰ্ছ বেছি ডাঙৰ ভিডিঅ' নহয় নেক্সট আমি আৰ্টছৰ ষ্টাৰ্ট কৰিম আৰ্ট পাৰ্টটো মানে আৰ্ট এণ্ড কালচাৰ যোনটো হয় চ' এতিয়া মই আৰ্কিঅ'লজি এণ্ড স্কাল্পচাৰ আমি চাইছিলোঁ ডিফাৰেঞ্চখিনি ফাৰ্ষ্ট ভিডিঅ'টোত আমি ইণ্ট্ৰডাকশ্যন কৰিছিলোঁ এবাউট আৰ্কিটেক্সাৰ এণ্ড স্কাল্পচাৰ ডিফাৰেঞ্চ কি হয় আৰু সেই পাৰ্টটো যেতিয়া আমাৰ কভাৰ হ'ল তেতিয়া আমাৰ এতিয়া আৰ্ট এণ্ড কালচাৰ পাৰ্টটো ষ্টাৰ্ট হ'ব এতিয়া নেক্সট ভিডিঅ'ৰ পৰা ঠিক আছে চ' আপোনালোকে চাই দিব ভিডিঅ'খিনি তেনেকৈ এণ্ড থেংক ইউ